নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱী সকল, আপোনালোকে যদি পোনপ্ৰথমে মোৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব। বেহাবাৰী আউটপোষ্টখন চাই বাৰু আপোনালোকে কেনেকুৱা পায়? নিশ্চয় ভাল পায়, নহয়নে? বেহাবাৰী আউটপোষ্টখনত এটি বিশেষ চৰিত্ৰত অভিনয় কৰি আছে লাহন নামৰ চৰিত্ৰটোৱে। পিছে এই লাহন কোন হয়নো আপোনালোকক সকলো জনাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বেহাবাৰী আউটপোষ্টত লাহনৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাজনৰ প্ৰকৃত নাম হৈছে ত্ৰিদীপ লাহন। ত্ৰিদীপ লাহনৰ ঘৰ হৈছে শিৱসাগৰত, কিন্তু বৰ্তমান তেওঁ কৰ্মসূত্ৰে গুৱাহাটীত থাকে। ত্ৰিদীপ লাহনৰ জন্ম হৈছিল 12 অক্টোবৰ তাৰিখে। তেওঁ পৰিয়ালত আছে মাক দেউতাক আৰু এগৰাকী ভনীয়েক, কিন্তু ভনীয়েকক বিয়া দিয়া হৈছে যোৰহাটলৈ। ত্ৰিদীপ লাহনৰ শিক্ষাগত অৰ্হতা হৈছে তেওঁ জাজি কলেজৰ পৰা HS পাছ কৰে আৰু তাৰ পাছত তেওঁ ডিগ্ৰী কমপ্লিট কৰিছে শিৱসাগৰ কলেজৰ পৰা। ত্ৰিদীপ লাহন এজন অভিনেতা উপৰিও তেওঁ ছবি পৰিচালক, বহুতো চিনেমা আৰু চিৰিয়েলত অভিনয় কৰিছে। বন্ধু বান্ধৱীসকল, এয়াই আছিল ত্ৰিদীপ লাহনৰ প্ৰকৃত পৰিচয়। ভিডিঅ'টো চাই কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাব। যদিহে ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।